মৰমৰ ভিউৱাৰ সকল আজি মই আপোনালোকলৈ লৈ আহিছো দিল্লী এয়াৰপোর্টৰ ভিতৰত কৰা কিছমান ভিডিঅ' লৈ আৰু যিহেতু আমি এয়াৰপোর্টত প্ৰায় 6 ঘণ্টাতকৈ বেছি হ'ব তাত থাকিবলগীয়া হৈছিল সেইভাবে ভিডিঅ' মানে গোটেই এয়াৰপোর্টটো ঘূৰিলো বুলি ক'ব পাৰি আৰু লগতে খুব ঠাণ্ডা মানে খুব এচিটো খুব বেছিকৈ দি থোৱা আছিল আৰু যিহেতু গৰম দিন আমি একো সল্ট লৈ যোৱাও নাছিলোঁ খুব কষ্ট পালোঁ কপনি উঠিলে খুব দিল্লীৰ লগতে মই আপোনালোকক বেলেগ বেলেগ এয়াৰপোর্ট কিটাও দেখাম আৰু খুব ভোক লগা তাতে পিজ্জা এটা কিনি খালোঁ সৰু পিজ্জা কিন্তু তাৰ দাম আছিল 600 something অকণমান কষ্টলি হয় এয়াৰপোর্টৰ বস্তুবোৰ এটা চিংৰাৰ দাম সুধিলোঁ 250 টকা বুলি ক'লে মই আগৰ ভিডিঅ' কেইটাত আপোনালোকক হলি প্লেচ কিছুমানৰ ভিডিঅ' দি আছিলোঁ কুৰুক্ষেত্ৰৰ আৰু এতিয়া অকণমান ব্যতিক্ৰম কৰিছোঁ এই ভিডিঅ'টোত দিল্লীৰ এয়াৰপোর্টটো বহুত বেছি বৃহৎ হয় কাৰণ তালৈ সকলো ঠাইৰ পৰা ফ্লাইটবোৰ যায় সকলোৰে কানেক্টেড ফ্লাইটবোৰ দিল্লীৰ পৰাই পায় আৰু যিহেতু আমাৰ ৰাজধানী হয় ন সেইকাৰণে ডাঙৰ হ'বই আৰু কিন্তু এটা কথা ইমানকেইটা এয়াৰপোর্ট ঘূৰাৰ পাছত মোৰ এটা অনুভৱ হ'ল যে আমাৰ যিটো লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰ যিটো আমাৰ গুৱাহাটীত আছে সেই বিমানবন্দৰটো ইমানেই ধুনীয়াকৈ সজোৱা হৈছে বাকী এটাটো মই তেনেকুৱা দেখা নাপালোঁ হয় বহুত ডাঙৰ ডাঙৰ কিন্তু আমাৰটো যিটো আমাৰ অসমৰ বিমানবন্দৰটো যিটো গুৱাহাটীৰটো সেইটো খুব ধুনীয়া এইটো হৈছে চণ্ডীগড় এয়াৰপোর্ট তাৰ ভিতৰত বৰকে ভিডিঅ' বনাবলৈ নিদিয়ে সেইবাবে ভিডিঅ'টো নবনালোঁ এইটো অকল এয়াৰপোর্টৰ বাহিৰ চোৱাহে মই দেখাইছোঁ एक बार ले लेते हैं वीडियो तुम लोगों का भी ले लिया ये जाट कॉलेज बाय बाय শেষত কুৰুক্ষেত্ৰৰ জাত মহাবিদ্যালয়খন অকণমান দেখুৱাই এই ভিডিঅ'টো সামৰণি মাৰিলোঁ বাই বাই